Namaskar. এই মুহূৰ্তত এক গুৰুত্বপূৰ্ণ বাতৰি লৈ নিউজৰ ষ্টুডিঅত মই ফল দাস জৰহাট চহৰৰ এটি অগ্ৰণী সামাজিক সাংস্কৃতিক স্বেচ্ছাসেৱী অনুষ্ঠান পৰিৱৰ্তনৰ উদ্যোগত পৰিৱৰ্তনৰ সভাপতি তথা বিশিষ্ট সমাজকৰ্মী ৰাজনৈতিক নেতা ঈশ্বৰ প্ৰসন্ন বৰদলৈৰ লগতে সকলো সদস্য সদস্যৰ উপস্থিতিত অসম চৰকাৰৰ বিশেষ বঁটা কৰ্মশ্ৰী বঁটা প্ৰাপক জিলা আয়ুক্ত পুলক কুমাৰ মহন্তক সম্বৰ্ধনা পত্ৰ ফুলাম গামোচা আৰু জাপিৰে জ্ঞাপন কৰা হয় এটি সম্বৰ্ধনা চাওঁ হওক আমাৰ এই বিশেষ প্ৰতিবেদনটি যোৰহাট চহৰৰ এটি অগ্ৰণী সামাজিক সাংস্কৃতিক স্বেচ্ছাসেৱী অনুষ্ঠান পৰিৱৰ্তনৰ উদ্যোগত পৰিৱৰ্তনৰ সভাপতি তথা বিশিষ্ট সমাজকৰ্মী ৰাজনৈতিক নেতা ঈশ্বৰ প্ৰসন্ন বৰদলৈৰ লগতে সকলো সদস্য সদস্যাৰ উপস্থিতিত অসম চৰকাৰৰ বিশেষ বঁটা কৰ্মশ্ৰী বঁটা প্ৰাপক জিলা আয়ুক্ত পুলক কুমাৰ মহন্তক সম্বৰ্ধনা পত্ৰ ফুলাম গামোচা আৰু জাপিৰে জ্ঞাপন কৰা হয় এটি সম্বৰ্ধনা উল্লেখযোগ্য যে এই কৰ্মশ্ৰী বঁটা পাবলৈ সক্ষম হোৱাৰ বাবে যোৰহাটৰ নাগৰিক তথা এক সামাজিক সাংস্কৃতিক অনুষ্ঠান পৰিৱৰ্তন নামৰ এন জি অ'ৰ সভাপতি তথা ঈশ্বৰ প্ৰসন্ন বৰদলৈৰ লগতে সকলো সদস্য সদস্যাই উপস্থিত হৈ এক সম্বৰ্ধনা পত্ৰৰ লগতে ফুলাম গামোচাৰে আয়ুক্তগৰাকীক সন্মানিত কৰা হয় সকলোকে শুভেচ্ছা জ্ঞাপন কৰিছোঁ আপোনালোকক জনাবলৈ পাই সুখী হৈছোঁ যে আমাৰ যোৰহাটৰ বৰ্তমান আয়ুক্ত শ্ৰদ্ধাৰ পুলক মহন্ত ডাঙৰীয়া তেখেত যেতিয়া মাজুলীত উপায়ুক্ত হিচাপে আছিলে তেখেতে আমাৰ মাজুলী নামেৰে এটা আঁচনিৰ অন্তৰ্গত মাজুলীখনৰ বহু উন্নয়ন তেখেতে কৰিবলৈ চেষ্টা কৰিছিলে আৰু সেইবাবে অসম চৰকাৰে তেখেতক এইবাৰ কৰ্মশ্ৰী উপাধিৰে তেখেতক সন্মান যাচিছে আৰু সেই শুভক্ষণত তেখেত যিহেতু এতিয়া বৰ্তমান যোৰহাটৰ আয়ুক্ত হিচাপে আছে আমি অত্যন্ত গৌৰৱ অনুভৱ কৰিছোঁ যোৰহাটৰ এগৰাকী সচেতন নাগৰিক হিচাপে আৰু যোৰহাটৰ এজন আমি নাগৰিক হিচাপে আৰু এই শুভক্ষণত তেখেতক আমি আচলতে আজি এটা মৰম তথা শুভেচ্ছা জনাবৰ কাৰণে আমি আহিছোঁ আমাৰ এন জি অ' পৰিৱৰ্তনৰ তৰফৰ পৰা আমাৰ সকলোখিনি সদস্য সদস্যা আহিছে ইয়ালৈ আৰু আহি আজি আমি মাননীয় উপায়ুক্ত মহোদয়ক আমি তেখেতে যি কৰ্মশ্ৰী উপাধি লাভ কৰিলে সেইটোৰ বাবে আমি পৰিৱৰ্তন এন জি অ'ৰ তৰফৰ পৰা তেখেতলৈ আমি শুভেচ্ছা আৰু তথা সম্বৰ্ধনা জ্ঞাপন কৰিছোঁ আৰু এই শুভক্ষণক ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাম তেখেতক যাতে সুস্বাস্থ্য অধিকাৰী কৰি ৰাখক সদায় আৰু ভগৱানে আৰু লগতে তেওঁ যি আমাৰ যোৰহাট নামেৰে যি তেওঁ তেখেতে যি মাজুলীত আমাৰ মাজুলী হিচাপে তেখেতে যি আঁচনি লৈছিল ঠিক তেনেকৈ ধৰণে আপোনালোকে জানে যে তেখেতে আমাৰ যোৰহাট নামেৰে এক আঁচনি হাতত লৈছে আৰু এই আঁচনিৰ অন্তৰ্গত তেওঁ তেখেতে সকলো ডিপাৰ্টমেণ্টক একত্ৰিত কৰি যোৰহাটখনক অসমৰ ভিতৰতে এখন উল্লেখযোগ্য জিলা হিচাপে গঢ় দিবলৈ আগবাঢ়িছে আৰু এই ক্ষেত্ৰত আমি যোৰহাটৰ এজন আৱাসী হিচাপে আমি অত্যন্ত গৌৰৱ অনুভৱ কৰিছোঁ আৰু তেখেতৰ প্ৰতিটো কাৰ্যসূচীতে তেখেতৰ যি কাৰ্যই নলওক আমি সকলো তেখেতৰ লগত থাকি যোৰহাটখনক আমি অসমৰ ভিতৰতে জাকত জিলিকা কৰি তুলিবৰ কাৰণে আমি চেষ্টা কৰিম ডিজি বৰাৰ ৰিপৰ্ট নিউজ নাও আগবাঢ়িছোঁ পৰৱৰ্তী বাতৰিলৈ খাদ্য সামগ্ৰী শাক পাচলি ঔষধ আদিকে ধৰি সকলো সামগ্ৰীৰ মূল্যবৃদ্ধিৰ প্ৰতিবাদত যোৰহাট জিলা তৃণমূল কংগ্ৰেছৰ ধৰ্ণাক বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ চাওঁ হওক আমাৰ এই প্ৰতিবেদনটি খাদ্য সামগ্ৰী শাক পাচলি ঔষধ আদিকে ধৰি সকলো সামগ্ৰীৰ মূল্যবৃদ্ধিৰ প্ৰতিবাদত যোৰহাট জিলা তৃণমূল কংগ্ৰেছৰ ধৰ্ণা বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ যোৰহাট জিলা আয়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত উক্ত ধৰ্ণা বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ কৰা হয় তৃণমূল কংগ্ৰেছৰ যোৰহাট জিলা সমিতিয়ে আজি এই প্ৰতিবাদস্থলীৰ পৰা আমি সংবাদ মাধ্যমৰ যোগেদি অসম চৰকাৰক জনাব বিচাৰোঁ যে অসমৰ মাননীয় মুখ্যমন্ত্ৰীক আমাৰ অনুৰোধ যিয়ে অসমত আমাৰ নিত্য প্ৰয়োজনীয় অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যবৃদ্ধি যিধৰণে বাঢ়িছে আকাশলংগী হৈছে জীৱনদায়িনী ঔষধৰ মূল্যবৃদ্ধি হৈছে আমাৰ সৰ্বসাধাৰণ ৰাইজৰ বিশেষ চলাৰ অসুবিধা হৈ পৰিছে এই মূল্যবৃদ্ধিয়ে আমাৰ সমাজৰ প্ৰতি শ্ৰেণী মানুহৰ মাজতে এটা বিৰূপ প্ৰভাৱ পেলাইছে আৰু এই মূল্যবৃদ্ধিৰ পৰিপ্ৰেক্ষিতত আমাৰ ৰাজ্যৰ আইন শৃংখলাজনিত বিশেষ বিঘিনিত হৈছে এই সকলোবিলাক অসুবিধাৰ সন্মুখীন হোৱাৰ হেতুকে আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াক অনুৰোধ জনাব বিচাৰোঁ যে এই মূল্যবৃদ্ধিৰ ওপৰত তেখেতে তৎকালীন এটা হস্তক্ষেপ কৰি মূল্যবৃদ্ধি ৰোধ কৰি যাতে আমাৰ জনসাধাৰণক পৰিত্ৰাণ দিয়ে এয়াই আমাৰ ক'বলগীয়া এটা গভীৰ শোক প্ৰকাশ কৰি আমি জনাবলৈ ইচ্ছা কৰোঁ ৰাইজৰ উপাৰ্জন একেই থাকিল কিন্তু খৰচৰ পৰিমাণ হাজাৰ গুণ বাঢ়ি গ'ল যাৰ ফলত সৰ্বসাধাৰণ ৰাইজৰ পৰিয়াল পোহপাল দিয়াত বহুত অসুবিধাৰ সন্মুখীন হৈছে ল'ৰা ছোৱালীয়ে প্ৰতিটো পৰিয়ালতে অচলাৱস্থা দেখা দিছে
यार फलत आमार माजत खं खोप राग आदि बृद्धि पासी असहिष्णुता देखा दी बर्धित मूल्य देशों आईन श्रृंखला आदि प्रभाव पेल गति के तृणमूल कॉग्रेस धिक्कार दीसूँ आम मैं मुख्यमंत्री जब आम मूल्य बृद्धि गेस सिलिंडारे इतना मानु आम मैं हाहाकार अवस्था से चलने असुविधा गेस सिलिंडार दर पाति मैं खाद्य जोानों आदि मैं गोटेख जुई चाय दाम हूँ एकदम हिटलर निचिना शासन कर पे गोटे मैं आम शेष को पेलाले आम तमें मोदी सरकार मुख्यमंत्री आम धिक्कार दीसूँ गरीहना दीसूँ आम मेमोरेंडम दी केबिनेट मंत्री जयंत मल्ल डांगर न्यूज माध्यम देखने पाले निस्वार्थ स्वीकार कर सरकार दाम बृद्धि रोध कर क्षेत्र आम विफल गति के ब्याघुम जोान विभाग आज जोान विभाग जी जोान मंत्री जयंत दास डांगरिया कला बोबा और कणा कब ना एक कब ना दाम बृद्धि हमें कब ना और जनसाधारण मन कि चलिसे ये कब ना कारण तेने जोान विभाग दायित्व लगे तेने मंत्री थकतक पदत्याग कर उचित और विशेषक सरकार जैसे बुझी पासे सको क्षेत्र आसलते विफल और निजर विफलता स्वीकार कर पदत्याग दाबी करबादस्थल पर आम दाबी जानसो अति शीघ्र मूल्य बृद्धि रोध कर डिजी बरार रिपोर्ट न्यूज नाउ নিউজৰ বাতৰিত আজিলে মানে বিভিন্ন বা বাতৰি আৰু অনুষ্ঠানৰ বাবে চাই থাকিব নিউজ নাও 24/7 ধন্যবাদ।